প্রাইম টাইম এতিয়াও এবাৰ সাঁচি খেতিয়কসকলক দিব বিচাৰিছোঁ এটা সুখবৰ। পোকে নধৰা সাঁচি গছক মূল্যৱান কৰা ঔষধ প্ৰস্তুত কৰি সাঁচি খেতিয়কসকললৈ সুখবৰ কঢ়িয়াই নিছে হুজাৰ এজন যুৱকে। এই ঔষধ ব্যৱহাৰ কৰি লাভান্বিত হৈছে ৰাজ্যৰ বহু সাঁচি খেতিয়ক। এতিয়াৰে পৰা সাঁচি গছ খেতিয়ে দিব নিশ্চিত লাভ। সাঁচিত অগৰুৰ বাবে আৰু বাদ চাব নালাগে প্ৰাকৃতিক প্ৰক্ৰিয়ালৈ। ৰাসায়নিক ঔষধি ব্যৱহাৰেৰে হাঁচিৰ বুকুত অগৰুৰ নিশ্চিতি দিছে হোজাৰ এজন যুৱকে। হাঁচি গছত ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ, ইজোপাৰ পিছত সিজোপা হাঁচি গছত ড্ৰিল কৰি প্ৰয়োগ কৰা হৈছে ৰাসায়নিক দ্ৰব্য। এই ঔষধি ৰাসায়নিক দ্ৰব্যই সাধাৰণ হাঁচি গছক ৰূপান্তৰ কৰিব অসাধাৰণলৈ, বৃদ্ধি কৰিব চাহিদা। চল্লিশ বছৰে অগৰু নধৰা হাঁচি গছত ছমাহত হ'ব অগৰু। শিৱসাগৰৰ নামটিৰ কৃষকৰ হাঁচি গছৰ বাগিচাত ঔষধ প্ৰয়োগ কৰিছে হোজাৰ তমজিদ আলী নামৰ এজন যুৱকে। গছ ৰুইছোঁ 30-40 years, 50-80 years মান নাই, কিন্তু আমাৰ এইটো 6 years যিটো এতিয়া প্লেণ্টেশ্যন নতুন কৰিলে 6-7 বছৰত আপুনি মেডিচিন দিয়ক, 2 আঢ়াই ফুট হৈ যাব, ইনকুলেশ্যন কৰক, মেডিচিন দিয়ক, 10 বছৰৰ ভিতৰত কাটক, এটা গছত 30-1 lakh প্ৰফিট হ'ব, খুব লাভৱান। আৰু এইটোত সেইটোত 200 গ্ৰাম কোনোবা পোকে ধৰিলেও 200 গ্ৰামৰ পৰা 250 গ্ৰাম, কিন্তু এইটো তেনেকুৱা নহয়। আমি এটা গছত 4 kg-25 kg এটা কোৱালিটিৰ মাল ওলাব। প্ৰকৃততে ৰাসায়নিক ঔষধি প্ৰয়োগেৰে কি কৰিছে এইজন যুৱকে? হাঁচি গছৰ খেতিৰে স্বাৱলম্বিতাৰ মুখ দেখিছে বহুজনে। হাঁচি গছৰ কাঠৰ পৰা প্ৰাকৃতিকভাৱে হোৱা অগৰু আৰু সুগন্ধি তেল নিষ্কাশনে বৃদ্ধি কৰে হাঁচি গছৰ চাহিদা, কিন্তু তাতো আছে সীমাবদ্ধতা। সকলো ঠাইৰে হাঁচি গছত এই অগৰু পোৱা নাযায়। বিশ্বৰ বহু স্থানতে হাঁচি গছ হয় যদিও কেৱল অসমৰ কিছু কিছু স্থানতহে প্ৰাকৃতিকভাৱে হাঁচি গছত অগৰু উৎপন্ন হয়। হাঁচি গছত প্ৰাকৃতিকভাৱে এবিধ পোকে ধৰি গা গছৰ ভিতৰ অংশ খালেহে উৎপন্ন হয় অগৰু। পোকে গছজোপাৰ ভিতৰি যিমান খায় গছত অগৰুৰ পৰিমাণো সিমান বৃদ্ধি পায়। পোকে খাই নিজৰ জীৱন চক্ৰ সমাপন কৰি গছৰ পৰা ওলাই যোৱাৰ পাছত পোকে খোৱা অংশত এবিধ ভেঁকুৰৰ আক্ৰমণ হয় আৰু এই ভেঁকুৰ যিমান পুৰণি হয় সিমানেই অগৰুৰ মান উন্নত হয়। এই প্ৰাকৃতিক প্ৰক্ৰিয়াৰ বাবে কেতিয়াবা একোজন কৃষকে বাট চাবলগীয়া হয় দশকৰ পিছত দশক। তাৰ সহজ সমাধান আনিছে হোজাৰ তমজিদ আলীয়ে। নিজ প্ৰচেষ্টাৰে কৃত্ৰিম পদ্ধতিৰ এবিধ ঔষধ উদ্ভাৱন কৰিছে যুৱকজনে। জেড ব্লেক অগৰউড নামৰ এক বিশেষ ঔষধ প্ৰস্তুত কৰি পোকে নধৰা গছ পোকে ধৰা গছৰ সমানে মূল্যৱান কৰি তুলিবলৈ সক্ষম হৈছে তমজেদ আলীয়ে। নামটি অঞ্চলৰ বাহিৰে কিছুমান ওচৰৰ অঞ্চল আছে, এনেকুৱা অঞ্চল যোনবিলাকত চাচি গছবিলাকত মানে পোকে নেখায়, মাল নধৰে, সেই গছবিলাকত যে জেড ব্লেক ডায়মণ্ড কোম্পানীটোৱে যোনটো মেডিচিন উলিয়াইছে, সেই মেডিচিনটো দিয়াৰ ফলত আগত পোকে খাই পেলাই গছজোপাত যোনটো 5 বছৰত মাল ধৰে সেই বস্তুটো আমি ছমাহতে পাইছোঁ। তমজিদ আলীয়ে প্ৰস্তুত কৰা এই কৃত্ৰিম পদ্ধতি প্ৰয়োগ কৰি বহু হাঁচি খেতিয়ক স্বাৱলম্বী হৈছে। বছৰ বছৰ ধৰি পোকে নধৰা গছত এই ঔষধ প্ৰয়োগ কৰি লাভান্বিত হৈছে নামটিৰ দাঁতি কাষৰীয়া অঞ্চলৰ হাঁচি খেতিয়ক। নাজিৰাৰ পৰা নবুল কোঁৱৰ, নিউজ 18, অসম নৰ্থ ইষ্ট। শোণিতপুৰৰ চাৰিদুৱাৰত আঘাতপ্ৰাপ্ত হাতী পোৱালীৰ মুক্ত বিচৰণ। চাৰিদুৱাৰৰ 2 নম্বৰ গড়মৰাৰ মানসিৰি নৈ পাৰত হাবিত উদ্ধাৰ হৈছে এই আঘাতপ্ৰাপ্ত হাতীৰ পোৱালিটো। দুষ্কৃতিকাৰী ফান্দত পৰি হাতীৰ পোৱালিটো আঘাতপ্ৰাপ্ত হোৱাৰ আশংকা প্ৰকাশ কৰিছে প্ৰকৃতিপ্ৰেমী। এটা অসহায় আঘাতপ্ৰাপ্ত হাতী পোৱালি, দুদিন ধৰি মুক্ত বিচৰণ হাতী পোৱালিটোৰ উদ্ধাৰৰ বাবে আগবাঢ়ি আহিছে একাংশ প্ৰকৃতিপ্ৰেমী। শোণিতপুৰৰ চাৰিদুৱাৰ 2 নম্বৰ গড়মৰাৰ মানসিৰি নৈৰ পাৰত মুক্ত বিচৰণ আঘাতপ্ৰাপ্ত পোৱালিটোৰ। আগঠেঙত আঘাত পোৱা পোৱালিটো জাকৰ পৰা বিচ্ছিন্ন হৈ পৰাৰ সন্দেহ কৰা হৈছে। কোনো দুষ্কৃতিকাৰীয়ে ফান পাতি বন্দী কৰিবলৈ চেষ্টা কৰাৰ ফলতেই আঘাত পোৱাৰো সন্দেহ কৰিছে ৰাইজে। হাতীটো আমি ইয়াত চালোঁ, সি অসুস্থ আছিল, ভৰি এটা তাৰ কিবা এইটো এনেকুৱা লাগে খিকলি যে বান্ধি থৈ দাগ এটা পৰে, তেনেকুৱা এটা ইনফেকশ্যন হোৱা দেখা পাইছোঁ। আমি ডক্টৰৰ লগত যোগাযোগ কৰিছোঁ, যিহেতু আমি যোৱা বছৰ দেখিছে 2টা হাতী তেনেকৈ আছিলে অসুস্থ, আমি ট্ৰিটমেণ্ট কৰি ভাল কৰিছোঁ, সুস্থ কৰিছোঁ শোণিতপুৰ বন বিভাগৰ ফালৰ পৰা। এতিয়া ইয়াকো তেনেকৈ ট্ৰিটমেণ্ট কৰিব লাগিব, ভাল কৰিব লাগিব। দুদিন ধৰি অসহায় অৱস্থাত মুক্ত বিচৰণ কৰি ফুৰা হাতী পোৱালিটো উদ্ধাৰৰ বাবে বন বিভাগ আগবাঢ়ি অহা নাই বুলিও অভিযোগ ৰাইজৰ।
রাজ্যে বন বিভাগক খবর দিয়ার পিছতে আর প্রকৃতিপ্রেমী সৌরভ কাকতির প্রচেষ্টাত উপস্থিত হয় বিভাগের লোক। উল্লেখযোগ্য যে অঞ্চলত বিগত বছরট দুটাক আঘাতপ্রাপ্ত হাতি পালি উদ্ধার হয়েছিল যদিও ইয়ারে এটার মৃত্যু হয়। এতিয়া সকলোরে প্রশ্ন, বিয়াগুম বন বিভাগে উপযুক্ত চিকিৎসা প্রদান করে এই আঘাতপ্রাপ্ত পালিটক সুস্থ করে তুলবনে? রঙাপুরের ধনেশ্বর কলিতার রিপোর্ট, নিউজ 18, নর্থ ইস্ট। চৌদ্দ ফেব্রুয়ারী প্রেমর দিন, প্রেমরে দিনটুক অধিক রঙিন করবলৈ গুৱাহাটীলৈ আহিব বলিউডের জনপ্রিয় গায়ক অভিজিৎ ভট্টাচার্য। ভ্যালেন্টাইন ডে নিশা রঙিন করব অভিজিৎ। ভ্যালেন্টাইন ডে প্রেমর বাবে বিশেষ দিন, প্রেমর এই বিশেষ দিনট অধিক রঙিন করবলৈ গুৱাহাটীলৈ আহি আছে বলিউডের জনপ্রিয় গায়ক অভিজিৎ ভট্টাচার্য। নিজের হিট গীতেরে গুৱাহাটীর প্রেম যুগলক অধিক রঙিন করব অভিজিতে। গুৱাহাটীর পাঞ্জারবাড়ীস্থিত বিপণন ক্ষেত্রর উপর ওটুত গীত গাব অভিজিতে, আর যার বাবে সজাই পড়ায় তোলা হয়েছে ব্যাঙ্কুইট হল ওটু। ফিল্মফেয়ার আগতে ভ্যালেন্টাইন ডে আছে, 14 ফেব্রুয়ারী স্পেশাল ডেট লৈ পেলাই এটা অনুষ্ঠান করেছে ভ্যালেন্টাইন ডে উপর। খিনি তেও সুপারহিট সং আছিল, গুড আটাখিনি তেও পরিবেশন করব। ভ্যালেন্টাইন ডেক অধিক রঙিন করবলৈ ইতিমধ্যে গুৱাহাটীত উপস্থিত হয়েছে জনপ্রিয় গায়কগৰাকী। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, নৰ্থ ইষ্ট। দিখাচলীৰ ৰেল সুৰক্ষা বাহিনীৰ অভিযান, ৰেল সুৰক্ষা বাহিনীৰ অভিযানত গ্ৰেপ্তাৰ হ'ল এগৰাকী ব্যৱসায়ী, কিন্তু কিয় ৰেল সুৰক্ষা বাহিনীয়ে চলালে এই অভিযান আহক চাওঁ। লামডিঙত নিশাৰ ৰেল সুৰক্ষা বাহিনীৰ অভিযান, অবৈধভাৱে ৰেলৰ টিকট প্ৰস্তুত কৰা ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান। লামডিঙৰ ঠাকুৰবাড়ীত অভিযান চলাই মোবাইল সেন্টাৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰ শংকৰ ভট্টাচাৰ্য গ্ৰেপ্তাৰ। জব্দ কেইবাটাও ৰেলৰ টিকটসহ লেপটপ। ঘটনা সংক্ৰান্তত ৰেল সুৰক্ষা বাহিনীয়ে গোচৰ পঞ্জীয়ন কৰি অব্যাহত ৰাখিছে তদন্ত। উল্লেখযোগ্য, লংকাতো অবৈধ ৰেল টিকটৰ ৰমৰমীয়া ব্যৱসায়। এটা ট্ৰেভেল এজেঞ্চিত ৰেল সুৰক্ষা বাহিনী আৰু CIBৰ দলে এদিন পূৰ্বে চলোৱা অভিযানত CEO টুৰ নামৰ ট্ৰেভেল এজেঞ্চিৰ স্বত্বাধিকাৰ হৰবিন্দৰ সিঙক গ্ৰেপ্তাৰ কৰে। দীৰ্ঘদিনৰ পৰা লংকা আৰু লামডিঙত অবৈধভাৱে ৰেলৰ টিকটৰ ৰমৰমীয়া ব্যৱসায় চলাইছে একাংশ দুষ্কৃতিকাৰীয়ে। ৰেলৰ টিকট প্ৰস্তুত কৰি বিক্ৰী কৰি অহাৰ অভিযোগ উত্থাপনৰ পিছতে তৎপৰ হৈছে ৰেল সুৰক্ষা বাহিনী। हमको हमारा हेडक्वार्टर से इलीगल ई टिकटिंग बुकिंग का पर्टिकुलर मिला, उसके आधार पर हमने सोर्स भी लगाया अपना। ये ठाकुरबाड़ी रोड लमडिंग पे एक दुकान है, प्रतिमा मोबाइल सेंटर। ये रेलवे का ई टिकट अनऑथराइज तरीके से बुक कर रहे थे अपना पर्सनल गाड़ी से, तो हमने सोर्स से कंफर्म किया तो ये पता लगा कि हाँ ये इलीगल तरीके से टिकट बुक कर रहे हैं। हमारे पास जो लास्ट डिटेल है वो जनवरी 2019 से अब तक का है हमारे पास, तो जो ये अवैध तरीके से टिकट बुक कर रहे हैं वो रेलवे का कानून में रेलवे एक्ट की धारा 143 के तहत ये गैर कानूनी है। इसमें जो भी टिकट बुक करेंगे पर्सनल यूजर आईडी से वो किसी अन्य को सोल्ड नहीं कर सकते, तो इसके आधार पे हमने जो दुकान पे जो टिकट बुक कर रहे थे उनका नाम है शंकर भट्टाचार्य जी, उनको आज हमने अरेस्ट किया है। প্রশ্ন হয়, রেল সুরক্ষা বাহিনীয়ে অবৈধ রেল টিকট প্রস্তুত করা চক্রটুক সম্পূর্ণরূপে উৎখাত করিব পারিবনে? লামডিঙৰ পৰা প্ৰণৱ শর্মাৰ রিপোর্ট, নিউজ 18, নর্থ ইস্ট। মালিক পক্ষৰ প্ৰবঞ্চনাৰ বাবে এতিয়া হাহাকার অৱস্থাৰ সৃষ্টি হৈছে আশীর্বাদ থিয়েটাৰ পেণ্ডেলৰ দায়িত্বত থকা 14 গৰাকী কৰ্মচাৰী। পাৰিশ্ৰমিক নিধি পেণ্ডেলেৰে পলায়ন কৰিছে থিয়েটাৰৰ মালিকে। ভ্রাম্যমান থিয়েটাৰৰ পেণ্ডেল এৰি পলাল থিয়েটাৰৰ মালিকপক্ষ। নাট মঞ্চস্থ হোৱাৰ 12 দিনৰ পিছতো লৈ যোৱা নাই থিয়েটাৰৰ পেণ্ডেল। উপায়হীন হৈ পেণ্ডেলৰ লগতেই থাকিবলগীয়া হৈছে থিয়েটাৰৰ পেণ্ডেলৰ দায়িত্বত থকা 14 গৰাকী শ্ৰমিক। ঘটনাটো সংঘটিত হৈছে ডিব্ৰুগড় জিলাৰ খোৱাং আৰক্ষী থানাৰ অন্তৰ্গত তিনঠেঙীয়াত। তিনঠেঙীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত 30 জানুৱাৰীত নমোৱা হৈছিল আশীৰ্বাদ থিয়েটাৰৰ পেণ্ডেলৰ সা সৰঞ্জাম। 2 ফেব্ৰুৱাৰীৰ পৰা 3 নিশা নাট মঞ্চস্থ কৰা হৈছিল।
ইয়াৰ পিছতেই শিল্পী আৰু কলাকুশলীসকল গুচি যায় অন্য ঠাইত আনটো পেণ্ডেললৈ। কিন্তু তিনঠেঙীয়াত মঞ্চস্থ কৰা পেণ্ডেলটো ভাঙি লৈ যোৱাৰ নিৰ্দেশ দিয়াৰ পিছতো ৰহস্যজনকভাৱে আঁতৰি থাকে থিয়েটাৰৰ মালিকপক্ষ। কৰ্মচাৰীসকলৰ অভিযোগ, কৰ্মচাৰীসকলক পাৰিশ্ৰমিক নিদি পলায়ন কৰিছে মালিক। আজি আজি তাৰিখলৈকে 1,77,000 টকা পাব আছে। আপোনাৰ 10 দিন হ'ল আমাক খোৱা বোৱা দিয়া নাই। ইয়াতে ল'ৰাখিনি এনেকৈ এইখন ফিল্ডতে আপোনাৰ পৰি আছোঁ আমি। মালিকে আপোনাৰ ফোন ৰিচিভ নকৰে, ফোনটো কাটি কাটি দিয়া, কোনো ৰেছপন্স নিদিয়ে, আমি ফোন মাৰিলেও মানে কথা চথা নাপাতে ইমান। পেণ্ডেলৰ কৰ্মচাৰীকেইজনে পাবলৈ আছে প্ৰায় 1,70,000 টকা। থিয়েটাৰৰ কামত ব্যৱহাৰ কৰা ট্ৰাকৰ কৰ্মচাৰীকেইজনেও পাবলগীয়া আছে 1,20,000 টকা। ইফালে থিয়েটাৰৰ প্ৰযোজক কংকন গোস্বামী আৰু সম্পাদক ৰমেন শৰ্মাক ফোন কৰিলেও কোনো সঁহাৰি পোৱা নাই থিয়েটাৰৰ শ্ৰমিকসকলে। গাড়ীখন আমাৰ মালিকৰ হয়, ভাড়াত লৈ আহিছে, এতিয়া পাবলৈ 1,20,000 পাবলগীয়া। অৱশেষত বুধবাৰে এই ঘটনা সন্দৰ্ভত খোৱাং আৰক্ষীৰ কাষ চাপে শ্ৰমিককেইজন। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত এক গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে। থিয়েটাৰৰ মালিক পক্ষৰ বিৰুদ্ধে আৰক্ষীয়ে কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তহে লক্ষণীয় হ'ব। কেমেৰা পাৰ্চন পুনাৰ সহযোগত মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। কুলাংগাৰ পুত্ৰ জ্বলালে পিতৃৰ ঘৰ। অসম নাগালেণ্ড সীমান্তৰ মেৰাপানীত সংঘটিত হৈছে এই ঘটনা। পিতৃৰ প্ৰাণ ৰক্ষা পৰিল যদিও সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল বাসগৃহটো। কুলাংগাৰ পুত্ৰৰ বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিবলৈ বাধ্য হৈছে নিৰুপায় পিতৃ। নিজ পুত্ৰই অগ্নিসংযোগ কৰিলে পিতৃগৃহত। মেৰাপানীৰ 1 নম্বৰ নৱজ্যোতি গাঁৱত বুধবাৰে সন্ধিয়া সংঘটিত হ'ল এই চাঞ্চল্যকৰ ঘটনা। কুলাংগাৰ পুত্ৰই সুৰাৰ ৰাগীত মাতাল হৈ নিজৰ পিতৃৰ বাসগৃহ আৰু ধানভৰ্তি ভঁৰাল গৃহত অগ্নিসংযোগ কৰাৰ ফলত নিমিষতে চাৰখাৰ হ'ল দুয়োটা ঘৰ। বাৰে বাৰে মই কিমান পইচা দিম, দাইল আলুগুটি দি থাকিম, কেলে হাত দুখনে কৰিব ন, মেলিব ন, খাব ন, সেই কথাটো ক'লতে একদম গোটেইখন ৰ বুলিয়ে একদম তেল আনি জ্বলাই একেবাৰে একদম ডাল ঠাল লৈ ভীমবাহ দি আছে। সুৰাপাই পুত্ৰ জিতেন গগৈয়ে দীৰ্ঘদিনৰ পৰা মানসিক আৰু শাৰীৰিক অত্যাচাৰ চলাই আহিছিল বৃদ্ধ পিতৃ বদন গগৈক। জীৱিকাৰ সন্ধান নকৰি একমাত্ৰ সুৰা আৰু ভাঙৰ ৰাগীত মাতাল হৈ থকা জিতেনৰ পৰিয়ালৰ ভৰণ পোষণৰ দায়িত্ব লৈ আহিছিল এই বৃদ্ধ পিতৃগৰাকীয়ে। বিচৰা ধন হাতত নপৰিলেই পিতৃৰ ওপৰত অত্যাচাৰ আৰম্ভ কৰিছিল এই কুলাংগাৰ পুত্ৰ জিতেনে। বুধবাৰেও পিতৃক ধন দাবী কৰি ভাবুকি দিছিল জিতেনে, কিন্তু অসহায় পিতৃয়ে ধন দিব নোৱাৰাত সুৰাৰ ৰাগীত মাতাল হৈ জিতেনে অগ্নিসংযোগ কৰিলে ঘৰটোত। অগ্নিসংযোগৰ সময়ত পিতৃয়ে বাধা প্ৰদানৰ আপ্ৰাণ চেষ্টা চলায় যদিও জিতেনে হাতত তা লৈ আক্ৰমণ কৰি খেদি যোৱাত ঘৰটো ছাই হোৱাৰ পৰা ৰক্ষা কৰিব নোৱাৰিলে এই অসহায় বৃদ্ধগৰাকীয়ে। ব্যুৰো ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। পঁচাশী সংখ্যক ফিল্মফেয়াৰলৈ মাজত এটা দিন। বলিউডৰ তাৰকাক আদৰিবলৈ সাজু হৈছে ৰাজ্য চৰকাৰ। কাইলৈ গুৱাহাটীলৈ আহিব বলিউডৰ বহু তাৰকা, কিন্তু ফিল্মফেয়াৰত অংশগ্ৰহণৰ বাবে নাহে অমিতাভ বচ্চন, সলমান খান আৰু শ্বাহৰুখ খান। আয়ুষ্মান খুৰানা, সিদ্ধাৰ্থ চতুৰ্বেদী, মনীষ পাল, মাধুৰী দীক্ষিত, ভূমি পেডনিকৰ, পৰিণীতি চোপ্ৰা, ছানি লিঅ'নিকে ধৰি বহু চুপাৰষ্টাৰ। ইতিমধ্যে নিশ্চয়তা প্ৰদান কৰা শিল্পীসকলৰ তাৰকাসকলৰ ভিতৰত আছে অক্ষয় কুমাৰ, ৰণবীৰ সিং, বৰুণ ধাৱন, বিকি কৌশল, কৰণ জোহৰ, কাৰ্তিক আয়ান, ৰাজকুমাৰ ৰাও, সিদ্ধান্ত চতুৰ্বেদী, ছানি লিঅ'ন, এইখিনি ইতিমধ্যে কনফাৰ্মেশ্যন দিছে। কাটৰিনা কাইফ, সোনম, বিদ্যা বালন, হেমা মালিনী, ঋত্বিক ৰোশন, অৰ্জুন কাপুৰ, আদিত্য ৰায় কাপুৰ, গোবিন্দা আলিয়া ভাট, এইখিনিৰ কনফাৰ্মেশ্যন এতিয়ালৈ অহা নাই। এই গোটেই অনুষ্ঠানটোৰ আগধৰিব কৰণ জোহৰ অনুষ্ঠানত। অসমৰ প্ৰায় 150 গৰাকী শিল্পী অনুষ্ঠান কৰিব, তাত লোকশিল্পী, অসমৰ বিহু প্ৰদৰ্শিত হ'ব, অসমৰ বিভিন্ন আমাৰ জনগোষ্ঠীয় নৃত্য তাত প্ৰদৰ্শিত হ'ব, আৰু অসমৰ সত্ৰীয়া নৃত্য প্ৰদৰ্শিত হ'ব। গতিকে এই গোটেইখিনি মিলাই প্ৰায় বলিউডত অসমৰ যিসকল সন্তানে প্ৰতিষ্ঠিতি লাভ কৰিছিল তেখেতসকলৰ ভিতৰত প্ৰায় সকলো লোককে মানে নিমন্ত্ৰণ জনোৱা হৈছিল। জুবিন গাৰ্গ তেখেতে আহিম বুলি কনফাৰ্মেশ্যন তেখেতক জনাইছে, সীমা বিশ্বাসে কনফাৰ্ম কৰিছে, নিপন গোস্বামীয়ে কনফাৰ্ম কৰিছে। দেশী বিদেশী চৰাই কোলাহলত পুৱা সাৰ পাই উঠে ওদালগুৰিৰ পচকীয়াবাসী ৰাইজ। বহু বছৰ ধৰি দুষ্কৃতিকাৰী কবলৰ পৰা স্থানীয় ৰাইজে সুৰক্ষা প্ৰদান কৰি আহিছে 113 বিধ প্ৰজাতিৰ চৰাই।
দেশী বিদেশী চৰাই কোলাহলত সাৰ পাই উঠে পচকীয়া বাঘী ৰাইজ। বহু বছৰ ধৰি দুষ্কৃতিৰ কবলৰ পৰা সংৰক্ষণ কৰি আহিছে 113 বিধ প্ৰজাতিৰ চৰাই। এই পুখুৰীত পক্ষীপ্ৰেমীয়ে গণনা কৰি উলিয়াইছে 113 বিধ চৰাই প্ৰজাতি। বিভিন্ন দেশ বিদেশৰ পৰা আহি এই পুখুৰীত আশ্ৰয় লয় চৰাইবিলাকে। পক্ষীৰ প্ৰতি প্ৰেমৰ এক বিৰল নিদৰ্শন দাঙি ধৰিছে পচকীয়াবাসী ৰাইজে। বিভিন্ন ধৰণৰ এই বনৰীয়া চৰাই আহে ঠাই, সেইটো কাৰণে আমাৰ আনন্দ। আৰু ৰাস্তাৰ বাটৰুৱা মানুহবিলাকো আমাৰ মানে এইবিলাক বস্তুটো চাই ভাল পায়। ওদালগুৰি জিলাৰ টংলাৰ সমীপৱৰ্তী পচকী পুখুৰীত কোনো লোকে যদি চৰাই চিকাৰ কৰে ভৰিব লাগিব 500 টকাৰ জৰিমনা। এইদৰে বছৰ বছৰ ধৰি শৰালি হাঁহ, বন কুকুৰা, বনৰীয়া হাঁহ, ৰাজহাঁহ, সোণালী বগলী, চকুৱা আদিকে ধৰি 113 বিধ চৰাই সংৰক্ষণ কৰি আহিছে। এচাম মানুহে যিটো সময়ত পক্ষী নিধন কৰি আহিছে, সেইটো সময়ত পচকীয়াবাসীয়ে আদৰ্শ দাঙি ধৰিছে। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। জাতিৰ দলিল স্বৰূপ NRCক লৈ চৰম উদ্ধতালি। NRCৰ পাছৱৰ্ড জালিয়াতি কৰাৰ অভিযোগত NRCৰ প্ৰাক্তন প্ৰকল্প সমন্বয়ক এজুপি বৰুৱাৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ। এজুপিৰ বিৰুদ্ধে NRCৰ কাৰ্যালয় হৈ পৰিচালনা সঞ্চালক চন্দনা মহন্তই পল্টন বজাৰ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। আৰু এই প্ৰতিবেদনৰ বিদায় লৈছো প্ৰাইম টাইম 18ৰ পৰা। নমস্কাৰ। চাকৰি এৰাৰ পিছতো হস্তান্তৰ কৰা নাছিল NRCৰ চৰকাৰী তথ্য, ঘূৰাই দিয়া নাছিল NRCৰ গোপনীয় ইমেইল আইডি আৰু পাছৱৰ্ড, NRCৰ প্ৰকল্প প্ৰবন্ধক এজুপি বৰুৱাৰ বিৰুদ্ধে গোচৰ, NRCৰ প্ৰাক্তন ৰাজ্যিক সমন্বয়ক প্ৰতিখা জিলাৰ ঘনিষ্ঠৰ বিৰুদ্ধে পল্টন বজাৰ আৰক্ষী থানাত গোচৰ NRC কৰ্তৃপক্ষৰ, NRCৰ পৰা প্ৰকল্প প্ৰবন্ধক এজুপি বৰুৱাই 2019ৰ নৱেম্বৰ মাহত অব্যাহতি লৈছিল চাকৰিৰ পৰা, কিন্তু প্ৰায় আঢ়ৈ মাহ উকলি যোৱাৰ পিছতো এজুপি বৰুৱাই ঘূৰাই দিয়া নাছিল NRCৰ গোপনীয় ইমেইল আইডি আৰু পাছৱৰ্ড। যোৱা 3 ফেব্ৰুৱাৰীত NRCৰ পৰিচালন সঞ্চালক চন্দনা মহন্তই পাছৱৰ্ড আৰু ইমেইল আইডি বিচাৰি প্ৰেৰণ কৰিছিল পত্ৰ, কিন্তু তাৰ পিছতো ঘূৰাই দিয়া নাছিল বিচৰা ইমেইল আইডি আৰু পাছৱৰ্ড। বুধবাৰে পল্টন বজাৰ আৰক্ষী থানাত এজুপি বৰুৱাৰ বিৰুদ্ধে গোপনীয়তা ভংগৰ অভিযোগ আনি NRC কৰ্তৃপক্ষই দাখিল কৰিলে এজাহাৰ। ইফালে নিউজ 18ৰে হোৱা টেলিফোনিক সাক্ষাৎকাৰত এই অভিযোগ নস্যাত কৰিছে NRCৰ প্ৰাক্তন প্ৰকল্প সমন্বয়ক এজুপি বৰুৱাই। মোক তেওঁলোকে এখন চিঠি পঠালে 7 তাৰিখে, মানে 3 তাৰিখ মানে পঠাইছে, মই পাইছো 7 তাৰিখে। মই সেইদিনাখন গৈ পোৱাৰ লগে লগে মই চিঠিখন পাইছো, আৰু 7 তাৰিখে চিঠিখন পাই লগে লগে চন্দনা মহন্ত আমাৰ যোনে মোক চিঠিখন লিখি পঠাইছে, চিগনেট্ৰী হয়, হা, তেওঁ ক'লে বাইদেউ আপোনাৰ মোক চিঠিখন পালে পাছৱৰ্ডটো বিচাৰিছে, পাছৱৰ্ডটো ইমেইলত দিলে অকমান চেঞ্চিটিভ হব নেকি, যিহেতু NRC পাছৱৰ্ড, মই আপুনি হাতে হাতে আহি দিম নেকি, বাইদেউ বোলে হব তুমি হাতে হাতে দি দিবা। তাৰপিছত মই ক'লো বাইদেউ মই খালি কাইলৈ ৰাতিপুৱা 8 বজাত মোৰ ফ্লাইট আছে গোৱাত, এটা মই কামত যাব লাগে, মই গোৱালৈ যাম 7 তাৰিখে, আৰু 8 তাৰিখে ৰাতিপুৱা 8 বজাত মই যাম, আপুনি মোক এসপ্তাহ এক্সট্ৰা সময় দিয়ক, মই এসপ্তাহৰ পিছত আহি আপোনাৰ হাতে হাতে ইমেইলৰ পাছৱৰ্ডটো দি দিম। আৰু যিহেতু সেইটো মোৰ ব্যক্তিগত একাউণ্ট, NRC একাউণ্ট নহয়, এইটো জিমেইল একাউণ্ট, আৰু জিমেইল একাউণ্ট আচলতে নিয়মমতে দিয়াটো কোনো বাধ্যবাধকতা মোৰ নাই। আপুনি যদি বিজ্ঞানী মানে ষ্টাডি কৰে, ইমেইলৰ একাউণ্ট অফিচত দি যাব লাগিব বুলি কথাও নাই, NRC ইমেইল গভৰ্ণমেণ্ট মেইল হলে বেলেগ কথা, হা, গতিকে জিমেইলৰ একাউণ্ট তথাপিও অফিচত বিচাৰিছে, মই নিজৰ প্ৰশ্ন নাই, মই আপুনি এসপ্তাহ সময় দিয়ক মই দি দিম। বাইদেউ ক'লে অ ঠিক আছে হ'ব বাৰু, তুমি আহি যেতিয়া আহা তুমি আহি যাবা। তেওঁ দেখোন এবাৰো কোৱা নাই যে আমাক উত্তিয়াই লাগে, যদি তুমি উত্তিয়াই আহি যোৱা, মই গুচি গ'লো 8:30 বজাত। ওচৰ ৰুজু হোৱাৰ পিছতেই এজুপি বৰুৱাৰ সৈতে তদন্তৰ বাবে যোগাযোগ কৰিছিল পল্টন বজাৰ আৰক্ষীয়ে। এজুপি বৰুৱাই অহা 17 ফেব্ৰুৱাৰীত আৰক্ষীৰ আগত হাজিৰ হ'ব বুলি সদৰি কৰিছে। কেমেৰা পাৰ্চন হিতেশ্বৰৰ সৈতে গুঞ্জন কলিতা আৰু ঋত্বিক কৌশিক, নিউজ 18, অসম নৰ্থ ইষ্ট।